সৰুতে নিশ্চয় আপুনিও নতুনকৈ এডমিশ্যন লোৱাৰ সময়ত বহি বা কিতাপবোৰত লেবেল লগাইছিলে আৰু লেবেলটো যেতিয়া কিবা কাৰণত বেয়া হয় বা ইফাল সিফাল হয় বা পুৰণা হোৱাৰ পিছত আমি এৰুৱাই দিছিলোঁ তেতিয়া লেবেলটোৰ লগত নতুনকৈ লগোৱা বহীখনৰ কভাৰটোৰ বা বহু কিবা কিবি অংশ এৰাই আহিছিলে আৰু বেয়া দেখা হৈছিলে যদি আমি শিশুসকলৰ ক্ষেত্ৰত চাবলৈ যাওঁ বহু এনে অভিভাৱক আছে বহু এনে লোক আছে খুব সহজেই শিশুটিক লেবেল কৰি দিয়ে ই পঢ়িব নোৱাৰিব ই বেয়া হয় ই গাধ হয় ইত্যাদি ইত্যাদি বিভিন্ন ধৰণৰ লেভেল কৰি দিয়া দেখা যায় কিন্তু সেইখিনি সময়ত কেতিয়াও ভবা নাযায় যে সেই লেভেলটোৱে শিশুটিৰ কেনেদৰে ক্ষতি কৰিব পাৰে কিন্তু এটা কথা সঁচা যে এই লেভেলটোৰ ফলত শিশুটিৰ মানসিক জগতখনত তেওঁলোকৰ দীৰ্ঘ সময়ৰ বাবে ক্ষতি কৰে আৰু আপুনি যেতিয়া চেষ্টা কৰে লেভেলটো এৰুৱাবৰ কাৰণে সহজ নহয় কিন্তু আৰু সেই লেভেলটো এৰুৱাৰ সময়ত যেনেকৈ আপোনাৰ বহীখনৰ পৰা বি বহীকণ কাৰোবাৰ লগতে বিভিন্ন ধৰণৰ অংশও এৰাই আহিছিলে ঠিক তেনেকৈ শিশুটিৰ লেভেলটো এৰুৱাৰ ক্ষেত্ৰত তেওঁলোকৰ আত্মবিশ্বাস যদি পঢ়া শুনাৰ ক্ষেত্ৰত তেওঁৰ মটিভেশ্যন চেষ্টা কৰাৰ ক্ষমতা ইত্যাদি বহুখিনি সেই লেভেলটো এৰুৱাৰ সময়ত শিশুটিৰ মনৰ পৰা আঁতৰি আহে কাৰণ তেওঁলোকেও যদি ভাবি লয় তেওঁলোকৰ মনত এনেকৈ গঢ় লয় যে মোকতো সকলোৱে বেয়া বুলিয়েই কয় মইতো পঢ়িব নোৱাৰোঁ তেতিয়াহ'লে মই কিয় চেষ্টা কৰোঁ তেওঁলোকৰ মনত এনেদৰে এটা এখন ছবিৰ গঢ় লয় ত' সেইটো কাৰণে আপোনাৰ নিজৰ সন্তানটিয়েই হওক বা আনৰে হওক লেভেল কৰাৰ পৰা যিমান পাৰি বিৰত থকাটো ভাল হয় কাৰণ এই লেভেলটোৱে আপুনি নভবাকৈয়ে শিশুটিৰ অভাৰঅল ডেভেলপমেণ্টত বহুখিনি প্ৰভাৱ পেলায়